অত্যাধুনিক মারণাস্ত্র লাভৰ বাবে কাজিৰঙাত গড় হত্যা। এটা খৰ্গৰ বিনিময়ত লাভ কৰে দহটা AK-47। গড় হত্যাৰ সন্দৰ্ভত বনমন্ত্ৰীৰ বিস্ফোৰণ। গড় হত্যাত উগ্ৰপন্থী সংগঠন জড়িত থকাৰ কথা স্বীকাৰ কৰি বনমন্ত্ৰী পৰিমল শুক্লবৈদ্যৰ বিস্ফোৰক মন্তব্য। গড়ৰ চোৰাং চিকাৰীৰ মূল উদ্দেশ্য ধন ঘটা নহয়। আন্তঃৰাষ্ট্ৰীয় অবৈধ মাৰণাস্ত্ৰৰ বজাৰত গড়ৰ খৰ্গৰ চাহিদাৰ বাবেই অব্যাহত আছে কাজিৰঙাত গড় হত্যা। কাৰণ অবৈধ মাৰণাস্ত্ৰৰ বজাৰত এটা গড়ৰ খৰ্গৰ বিনিময়ত লাভ কৰিব পাৰি AK-47ৰ দৰে দহটা অত্যাধুনিক মাৰণাস্ত্ৰ। টকাতকেই তেওঁলোকৰ কাৰণে ৰং ডুৱাৰ্ছৰ কাৰণে এই AK-47 বা কিবা আগ্নেয়াস্ত্ৰবিলাক দামী হয়। সেইকাৰণে এটা ৰং এটা যদি হৰ্ণ দি দিয়ে আৰু দহটা AK-47 পায় তেনেহ'লে তেওঁলোকৰ কাৰণে হেৰি আছে। সেইকাৰণে এই হৰ্ণটো লোৱাৰ কাৰণে বহুতখিনি মানুহে চেষ্টা চলাই থাকে। গড়ৰ চোৰাং চিকাৰত জড়িত উত্তৰ পূবৰ উগ্ৰপন্থী সংগঠন দীৰ্ঘদিনীয়া এই অভিযোগ স্বীকাৰ কৰি বনমন্ত্ৰী পৰিমল শুক্লবৈদ্যই ক'লে মণিপুৰত ঘাটি স্থাপন কৰি কাজিৰঙাত গড় হত্যা কৰে উগ্ৰপন্থীয়ে। এই সন্দৰ্ভত শীঘ্ৰে মণিপুৰৰ মুখ্যমন্ত্ৰী এন বীৰেন সিঙলৈ ব্যৱস্থা গ্ৰহণৰ বাবে পত্ৰ প্ৰেৰণ কৰিব বুলিও ঘোষণা কৰে মন্ত্ৰী শুক্লবৈদ্যই। চাৰিজন যে ধৰা হৈছে তেওঁলোক মণিপুৰৰ বাসিন্দা হয়। আমি আমাৰ ফালৰ পৰা আমি এটা অনুৰোধ কৰি আমি মণিপুৰৰ CMৰ ওচৰত এটা চিঠি দিম যাতে তেওঁ এই ক্ষেত্ৰত আমাক সহায় কৰে, য'ত তেওঁলোকে ঘাটি বনাই থাকে যাতে তেওঁলোকে অলপ সহায় কৰি আমাক এই জৈৱ বৈচিত্ৰ ৰক্ষা কৰাৰ কাৰণে যাতে সাহায্য কৰে এইকাৰণে মই তেওঁক পঠাম অলপ। কিন্তু কেতিয়া ৰোধ হ'ব অসম গৌৰৱ গড়ৰ হত্যা? এই সন্দৰ্ভত নতুনকৈ বনমন্ত্ৰীৰ দায়িত্ব লোৱা মন্ত্ৰীগৰাকীৰ কৌশলী উত্তৰ, একে নিশাই গড় হত্যা ৰোধ কৰা সম্ভৱ নহয়। অভাৰনাইট কোনো বস্তু চেঞ্জ কৰা নাযায়। কাজেই মই এইটো মানে এনেকুৱা যে অভাৰনাইট গোটেইখিনি চেঞ্জ হৈ যাব এনেকুৱা কথা নহয়। কাৰ্বি আংলঙত আন্তঃৰাষ্ট্ৰীয় জৈৱ বৈচিত্ৰ দিৱসত উপস্থিত থাকি বিভাগীয় সংস্কাৰৰো হুংকাৰ দিলে মন্ত্ৰী পৰিমল শুক্লবৈদ্যই। কিন্তু কাৰ্যক্ষেত্ৰত সেই সংস্কাৰ কিমান বাস্তৱায়িত হয় সেয়া সময়তহে লক্ষণীয় হ'ব। হাওৰাঘাটৰ পৰা গৌতম সূত্ৰধৰ, নিউজ 18, অসম নৰ্থ ইষ্ট।